15 ফেব্ৰুৱাৰীৰ পৰা সম্পূৰ্ণ শিথিল হ'ব কোভিড বিধি মুখ্যমন্ত্ৰীৰ ঘোষণাত উৎফুল্লিত কাজিৰঙাৰ পৰ্যটন ব্যৱসায় ফেব্ৰুৱাৰীত অস্বাভাৱিকভাৱে হ্ৰাস পৰ্যটকৰ সংখ্যা পোন্ধৰ ফেব্ৰুৱাৰীৰ পৰা সম্পূৰ্ণৰূপে শিথিল হ'ব কোভিড বিধি মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰাৰ পিছতে আনন্দ এওঁলোকৰ অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অহা 15 ফেব্ৰুৱাৰীৰ পৰা যি কৰোণাৰ ৰেষ্ট্ৰিকশ্যন শিথিল কৰি দিয়াৰ কথা ঘোষণা কৰিছে আমি ভাবিছোঁ এই 15 ফেব্ৰুৱাৰী মাৰ্চ এপ্ৰিল এই 3 মাহ মে পৰ্যন্ত আমি ভাবিছোঁ সুন্দৰ ব্যৱসায় হ'ব আৰু পৰ্যটকসকলো কাজিৰঙালৈ আহিব কোভিডে কোঙা কৰা কাজিৰঙাৰ পৰ্যটন ক্ষেত্ৰ ক্ৰমাৎ উঠিছিল ঠন ধৰি জানুৱাৰীৰ তৃতীয় সপ্তাহলৈ পৰ্যটকৰ সংখ্যাই অতিক্ৰম কৰিলে 1,75,000 বন বিভাগৰ সংগ্ৰহ 4 কোটি টকা পিছে হঠাৎ ফেব্ৰুৱাৰীৰ আৰম্ভণিতে হ্ৰাস পালে পৰ্যটকৰ আগমনৰ সংখ্যা আচলতে যোৱা জানুৱাৰী মাহলৈকে পৰ্যটন ব্যৱসায় আমাৰ খুব সুন্দৰ হৈছিল আৰু আপোনালোকে বিভাগীয় ফালৰ পৰাওতো গম পাইছেই প্ৰায় আপোনাৰ 4 কোটি টকা ৰেভিনিউ কালেকশ্যন হৈছে 1,75,000 পৰ্যটক কাজিৰঙালৈ আহিছে কিন্তু যেতিয়া ফেব্ৰুৱাৰীৰ পৰা আপোনাৰ SOP ঘোষণা হ'ল তেতিয়াৰ পৰা পৰ্যটক একদম কমি আহিল হাতী চাফাৰীৰ বাবে অনা ব্যক্তিগত হাতী উভতাই দিবলৈ বাধ্য হ'ল একাংশ পৰ্যটন ব্যৱসায়ী তথাপিও 15 ফেব্ৰুৱাৰীৰ পৰা কোনো কোভিড বিধি নাথাকিব বুলি মুখ্যমন্ত্ৰীৰ ঘোষণাৰ পিছত আশাবাদী এওঁলোক মে পৰ্যন্ত কাজিৰঙাত পৰ্যটন উদ্যোগ চলি থকাৰ আশা মাজতেতো আমিতো সম্পূৰ্ণ জীৱ চাফাই লোৱাবোৰ হতাশ হৈ গৈছিলোঁ যেতিয়াহে আপোনাৰ এই ফেব্ৰুৱাৰী মাহৰ আৰম্ভণিৰ পৰা যেতিয়া একেবাৰে পৰ্যটক নাই কাজিৰঙালৈ একেবাৰেই নাই মানে নীল বুলিয়েই ক'ব লাগিব গতিকে আমি ভাবিছোঁ 15 ফেব্ৰুৱাৰী পাছৰ পৰা খুব সুন্দৰ হ'ব বিদেশী পৰ্যটকৰ আগমনো চৰকাৰে বাধা দিব নালাগে বুলি এওঁলোকৰ অনুৰোধ আৰু আমি মাননীয় মুখ্যমন্ত্ৰীক এটা আৰু এটা অনুৰোধ জনাইছোঁ যে বিদেশী পৰ্যটকসকলক অহাৰ ক্ষেত্ৰত যি ভিছা আপোনালোকে বন্ধ কৰি থৈছে সেই ভিছা সম্পূৰ্ণ শিথিল কৰি দিবৰ বাবে আমি অনুৰোধ জনাইছোঁ যাতে বিদেশী পৰ্যটকসকলেও এই কাজিৰঙালৈ আহি পেলাই প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিব পাৰে কাজিৰঙাৰ পৰা নীলপদ্ম শৰ্মাৰ ৰিপৰ্ট DY365